नमस्कार बंधु बान्धवी सकल पुनर्बार मूल चेनेल आपनालोक स्वागत जनाइछो। आजि आपनालोकर कारणे लै आहिछो एटा नतुन भिडिओ जत आपनालोके शिकिबोले पाबो घरते सहजते केनेकै चादर दही गुठिब पारि आरु इयार पुरा आपनालोके बहु परिमाणे उपकृत हब बुलि भाबो। भिडिओटो सम्पूर्णकै साबोले नापाहरिबो आरु जदि आपनालोकर भाल लागे लाइक कमेन्ट आरु मोर चेनेलटो सबस्क्राइब करि दिबो। प्रथमते आपनालोके चादरखनर आगटो सुन्दरकै सिलाइ लब आरु चादरखनर आगटो एखन टेबुल बा उख ठाइत थोइ लब। तार पाछते इयार उपर एटा गढुर बस्तु दि लब, आपनालोके जिकोनो बस्तु दि लब पारिबो। एया मय एनेके गारु एटा दि लैछु आरु तार पाछते एनेकै बेजिरे कुटा भराइ पिनि आपनालोके सिलाइ लब। केनेकै सिलाइछु भालकै आपनालोके चाइ जाब। एनेके एटा गाथि दिया होइसे। এনেকৈ আপোনালোকে তিনি চাৰিটা গাঁঠি দিব পাৰে। ভালকৈ গাঁঠিকেইটা দিব যাতে সূতাডাল এৰ খাই নাযায়। এয়া চাৰিটা গাঁঠি দিয়াৰ পাছত এনেকৈ কাটি দিব, অলপ অলপকৈ দীঘলকৈ এনেকৈ ৰাখিব। আৰু আপোনালোকে নিজৰ দূৰত্ব অনুযায়ী গাঁঠিবোৰ দিব আৰু কিমান দূৰে দূৰে আপোনালোকে দহিকেইটা গাঁঠিব পাৰে নিজৰ জোখমতে লৈ ল'ব। আমি এনেকৈ এনেকৈ জোখমতে লৈ লৈছোঁ। এয়া এনেকৈ গাঁঠি দিব, তিনি চাৰিটা গাঁঠি দি ল'ব। এনেদৰে নিজৰ জোখমতে গাঁঠি দি যাব আৰু সূতাডাল বেছি দীঘলো নকৰিব, বেছি চুটিও নকৰিব, নিজৰ জোখমতে ৰাখিব। আৰু পাৰিলে চাদৰখনৰ আগটো যিটো ৰঙৰ সূতা থাকে সেই সূতাৰে গাঁঠি দিবলৈ চেষ্টা কৰিব, কাৰণ বেলেগ সূতাৰে গাঁঠি দিলে দেখিবলৈ বেয়া হ'ব পাৰে। এনেদৰে আমি চাদৰখনৰ আগটো প্ৰথমতে সূতাৰে গাঁঠি দি ল'ম। এতিয়া এখন বহী লৈ ল'ব, দীঘল পাৰিলে দীঘল বহী ল'ব আৰু তাত এনেকৈ আপোনালোকে যি ৰঙৰ সূতাৰে দহি গাঁঠিব সেই ৰঙৰ সূতাবোৰ মেৰিয়াব আৰু মেৰিয়াবলৈ আপোনালোকে এটা জোখমতে ৰাখিব। মই প্ৰথমতে এয়া ৰঙা সূতা পঞ্চাছডাল 50 বাৰ মেৰিয়াই লৈছোঁ। এয়া দেখিছে কেনেকৈ মেৰিয়াইছোঁ। আৰু তাৰ পাছতে মই আন এটা ৰঙৰ সূতাৰে 30 বাৰ মেৰিয়াম, এটা জোখ লৈ লৈছোঁ। আপোনালোকে নিজৰ হিচাপত ল'ব পাৰিব যিমান শকত কৰে দহিটো আৰু কিমান সৰু কৰে সেইটো নিজৰ জোখমতে ল'ব। আৰু এয়া মই দেখিছোঁ গুণাৰ সূতাৰো 10ডাল লৈ লৈছোঁ, মানে 10 বাৰ মেৰিয়াইছোঁ। এনেকৈ মেৰিয়াই ল'ব আৰু মেৰিয়াৰ পাছত এনেকৈ কাটি ল'লোঁ। আটাইকেইডাল সমান কৰি ল'ব। এয়া দেখিছে কেনেকৈ লৈ লৈছোঁ, তিনিটা ৰং দিছোঁ, ৰঙা আৰু বাকী চাদৰখনৰ আগটোৰ দৰে আৰু গুণা সূতা। এতিয়া মই এই সূতাকেইডাল এনেকৈ থৈ লৈছোঁ আৰু তাৰ পাছত দুডাল ৰছী যে আমি ৰাখি থৈছিলোঁ সেই ৰছী দুডালেৰে কেনেকৈ গাঁঠি দিছোঁ আপোনালোকে চাই লওক। এনেদৰে গাঁঠি দি ল'ব, ভালকৈ গাঁঠিটো দিব যাতে এৰ খাই নাযায়। তাৰপাছত এনেকৈ তললৈ দি ল'ব সূতাখিনি। দিয়াৰ পাছত আঙুলিটো মেৰ পাকত ভৰাই পিনি এনেকৈ সূতাডাল উলিয়াব, উলিয়াই উলিয়াই গাঁঠি দিব। গাঁঠিটো একেবাৰে মূৰত দি নিদিব, অকণমান তাৰ তললৈ আনিব যাতে দেখিবলৈ সুন্দৰ হয়। এনেদৰে আপোনালোকে যিমান পাৰে 3-4 বাৰ গাঁঠি দিব। ৰছীডালৰ জোখমতে দিব পাৰিব, বেছি দীঘলকৈও নথ'ব, বেছি চুটিকৈও নথ'ব। এনেকৈ আমি 4 বাৰ গাঁঠি দিছোঁ। এয়া দেখিছে দুডাল সূতা আছিলে সেই তাৰে এডালে আমি গাঁঠি দিলোঁ আৰু বাকীডাল তললৈ থৈ লৈছোঁ। এতিয়া তললৈ যিডাল সূতা থৈ ৰাখিছিলোঁ সেইডালৰ লগত বাকী সূতাডালে আমি আৰু 2 বা 3 গাঁঠি দি দিম যাতে কেতিয়াও এইটো এৰ খাই নাযায়। এনেকৈ 3টামান গাঁঠি দি দিব।
নিদিলেও হয় কিন্তু দিলে বেছি ভাল হয় কাৰণ এটো কেতিয়াও এৰ খাই যোৱাৰ চান্স নাথাকে। এতিয়া আমি নিজৰ জোখমতে দহিটো কাটি ল'ম। আপোনালোকে কিমান দীঘল কৰে বা কিমান চুটি কৰে সেই জোখমতে কাটি দিব। এনেদৰে আকৌ আনটো দহি এনেকৈ থৈ ল'ব। ৰছী সূতাডাল থোৱাৰ পাছত এই দুডাল ৰছী আছিলে সেই দুডালেৰে প্ৰথমতে তিনিটা বা চাৰিটা গাঁঠি দি ল'ব। দেখিছে কেনেকৈ গাঁঠি দিছোঁ, টানকৈ গাঁঠি দিব যাতে এৰ খাই নাযায়। তাৰপৰা সূতাখিনি আপোনালোকে দুই মূৰে ধৰি তললৈ আনিব। এতিয়া ভালকৈ আটাইখিনি ধৰি লৈ এডাল সূতা তললৈ ৰাখিব আৰু আনডাল সূতা আঙুলিৰ পাকত সুমুৱাই এনেকৈ গাঁঠি দিব। একেবাৰে সহজ দহি এইটো, ঘৰতে আপোনালোকে বহি এইটো দহি গুঠিব পাৰে আৰু আপোনালোকে নিজৰ ডিজাইন মতে দিব পাৰিব। ৰঙৰ বেলেগ বেলেগ ৰং বা সংমিশ্ৰণৰ ৰং মিহলাইও দিব পাৰে। আমি এনেকৈ তিনিটা সূতাৰ ৰং দি দিছোঁ, আপোনালোকে এক ৰঙী সূতাৰেও দিব পাৰে। এয়া দেখিছে কেনেকৈ গাঁঠি দি লৈছোঁ। এয়া গাঁঠি দিয়াৰ পাছত আমি দুডাল সূতা আকৌ ভালকৈ বান্ধি দিছোঁ। এনেদৰে আপোনালোকে দহিবোৰ গাঁঠি যাব পাৰিব। একেবাৰে সহজ পদ্ধতি হয় এইটো আৰু সেয়েহে মই আপোনালোকক এইটো দেখুৱালোঁ কেনেকৈ গাঁঠিব পাৰি। আপোনালোকে অকলেও গাঁঠিব পাৰিব, লগত কোনো নহ'লেও হ'ব। প্ৰথমতে খালি সূতাখিনি ভালকৈ উলিয়াই ল'ব, বেলেগৰ সহায় নোলোৱাকৈ আপোনালোকে নিজৰ মতে গাঁঠিব পাৰিব। বাকীকেইটা আপোনালোকক মই এনে দেখুৱাই গৈছোঁ কেনেকৈ গাঁঠি দিলে। আপোনালোকে নিশ্চয় দেখিছে, এয়া দেখিছে একেবাৰে মূৰলৈ নিনিব, অকণমান ৰাখি দিব কাৰণ দেখিবলৈ সুন্দৰ হ'বলৈ। আপোনালোকে দহি গুঠোঁতে নিজৰ ইচ্ছামতে কেতিয়াবা দীঘলো কৰিব পাৰে, কেতিয়াবা অলপ শকত কৰিব পাৰে, কেতিয়াবা চুটি কৰিব পাৰে। নিজৰ ইচ্ছামতে আপোনালোকে কাটি ল'ব পাৰিব। এয়া মই অলপ মজলীয়া চাইজৰ কৰিছোঁ, বেছি দীঘলো নহয় বেছি চুটিও নহয়। আৰু নিজৰ ডিজাইন দি ল'ব পাৰে, একো নাই। আৰু ৰঙো আপোনালোকে বেলেগ বেলেগ দি ল'ব পাৰিব। এনেকৈ গাঁঠি দিব আৰু গাঁঠিকেইটা দিওঁতে আপোনালোকে সাৱধান হ'ব যাতে বেছি জোৰচেও নিদিব, কাৰণ বেছি টানকৈ দিলে ছিগি যোৱাৰ সম্ভাৱনা থাকিব পাৰে আৰু সেইকাৰণে অলপ ভালকৈ চাই মেলি দিব। এয়া দেখিছে মোৰ প্ৰায় হৈ গৈছে দহি গোঁঠা। আপোনালোকে এখন চাদৰ এদিনতে দহি গাঁঠিব পাৰিব, ইমানো টান নহয়, একেবাৰে সহজো নহয় বাৰু, কিন্তু চেষ্টা কৰিলে পাৰিব। আৰু মই আপোনালোকক যিটো পদ্ধতি দেখুৱালোঁ এইটো একেবাৰে সহজ পদ্ধতি হয়। এইটো হৈছে বেজী দহি আৰু এটা সূতা দহি আছে, সেইটো অলপ কষ্ট হয় কৰোঁতে, কিন্তু এইটো একেবাৰে সহজ। আপোনালোকে ঘৰতে বহি নিজেই কাৰো সহায় নোলোৱাকৈ গাঁঠিব পাৰিব। আৰু ভিডিঅ'টোত মই আপোনালোকক গোটেইখিনি সম্পূৰ্ণকৈ দেখুৱাইছোঁ কাৰণ আপোনালোকে যাতে এই ভিডিঅ'টো চাই নিজেই ঘৰতে দহি বাতিব পাৰে। আৰু এইটো আপোনালোকে লগাই ল'ব পাৰিব, ভিডিঅ'টো লগাই লৈ চাই চাই আপোনালোকে দহি বাতিব পাৰিব। আৰু ৰংবোৰ আপোনালোকে নিজৰ কাপোৰযোৰৰ লগত মিলাই ল'ব, যিটো ৰং মিলাই লয় আপোনালোকে। মই ইয়াত অলপমান ৰঙা আৰু চাদৰখনৰ কালাৰৰ ৰং আৰু বাকী অকণমান গুণা সূতা দিছোঁ। গুণা সূতা দিলে ভাল লাগে, অলপ জিলিকি উঠে বস্তুটো, আপোনালোকেও দিব পাৰে। ইয়াৰ এটা ডাঙৰ গুলিও পায় বা সূতাও কিনিবলৈ পায়। এয়া মোক প্ৰায় হৈছে আৰু অলপহে বাকী আছে। আপোনালোকে কেতিয়াবা ইয়াত বিভিন্ন ধৰণৰ ডিজাইন দিব পাৰে। কিছুমানে আজিকালি সৰু সৰু মণি লগাই দিবও পাৰে, দেখিবলৈ সুন্দৰ হয়। মই বাৰু ইয়াত মণি লগাই দিয়া নাই, পাছলৈ যদি আকৌ বনাওঁ তেতিয়া আপোনালোকক দেখুৱাম। আপোনালোকে
দহি গাঁঠোতে প্ৰায় চাদৰখনৰ আগটো যেতিয়া থৈ ল'ব তাৰ ওপৰত এটা গধুৰ বস্তু দি ল'ব, কাৰণ চাদৰখন বেছি লৰচৰ কৰি থাকিলে অসুবিধা হ'ব পাৰে দহি গোঁঠোতে। সেইটো কাৰণে আপোনালোকে গধুৰ যিকোনো ধৰণৰ বস্তু দি ল'ব পাৰে। মই বাৰু গাৰু এটা দি লৈছোঁ, গাৰুটো অলপ গধুৰ হয়, সেইটো কাৰণে চাদৰখন যেনেকৈ থৈছোঁ তেনেকৈ আছে। এয়া দেখিছে মোৰ প্ৰায় দহি গুটি হৈ গ'ল। এয়া ইমান সুন্দৰ লাগিছে দেখিবলৈ, তিনিটা ৰঙৰ সংমিশ্ৰণ দিয়াৰ কাৰণে বেছি দেখিবলৈ ভাল লাগিছে। এক ৰঙী দিয়া হ'লে ইমানো ভাল নালাগিলে হ'লে। এনেকৈ আপোনালোকে সহজতে ঘৰতে বহি দহি গাঁঠিব পাৰিব আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে শিকিব পাৰিব বুলি ভাবোঁ। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ থাকিল আৰু ইয়াৰ দ্বাৰা আপোনালোকে বহু পৰিমাণে উপকৃত হ'ব বুলি আশা ৰাখিলোঁ।